আমাৰ বিদ্যালয়ত উদযাপন কৰা আজাদী কা অমৃত মহোৎসৱৰ কিছু ভিডিঅ' একেলগে সংগত কৰা হৈছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত কৰা শোভাযাত্ৰা আৰু লগতে কিছু সাংস্কৃতিক অনুষ্ঠানৰ ভিডিঅ' ইয়াতে সংগত কৰা হৈছে। আহকচোন চাওঁ। শোভাযাত্ৰাৰ সফল সমাপ্তিৰ পিছত ছাত্ৰ ছাত্ৰীসকলে কিছু জিৰণি লয় আৰু ইয়াৰ পিছতে পতাকা উত্তোলন কৰা হয়। পতাকা উত্তোলন কৰি সকলোৱে জাতীয় পতাকাক নমস্কাৰ জনোৱাৰ পিছত কিছু সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰা হয়। Thank you.
ইয়াৰ লগে লগে সেইদিনাখনৰ কাৰ্যসূচীৰ অন্ত পৰে।